মই মানমী মোৰ চৰকাৰ আন এটা ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে নতুন দৰ্শকসকলক এটাই অনুৰোধ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু আগতে যিসকলে কৰি থৈছে তেখেতসকলক বহুত বহুত ধন্যবাদ। আজি মই আপোনালোকলৈ মানিমুনিৰ ৰেচিপি এটা লৈ আহিছোঁ। মানিমুনি শাক স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী আমি সকলোৱে জানো আৰু প্ৰত্যেক ঘৰ অসমীয়া মানুহৰ ঘৰতে এই আঞ্জাখন বনোৱা হয়। আজি মইনো কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাওঁ হওক। মানিমুনিখিনি শিপাই সৈতে উঘালি লোৱা হৈছে আৰু বাৰম্বাৰ ধোৱা হৈছে যাতে তাত থকা বালিখিনি চাফা হৈ যায় আৰু একেবাৰে ফটফটীয়া পানী ওলায়। যেতিয়া মানিমুনি ধোৱা হৈ গ'ল মই এখন কেৰাহীত পানী দি বহাই দিছোঁ যাতে মানিমুনিখিনি অলপমান কোমল হয়। মই পূৰা সিজিবলৈ দিয়া নাই, এয়া চাওক পানীলে তাৰ ৰসটো যাবলৈ দিয়া নাই। আৰু এইখিনি মই এতিয়া ঠাণ্ডা কৰি মিক্সিত পেষ্ট বনাই ল'ম। মানিমুনিখিনি ঠাণ্ডা হয় মানে মই কাচকল এটা কাটি লৈছোঁ, কাৰণ মই আজি কাচকল দি পেলাই মানিমুনি আঞ্জা বনাম আৰু স্বাস্থ্যৰ কাৰণে খুব উপকাৰী হয় এই আঞ্জাখন। আৰু মই কেনেকৈ বাকলি গুচাওঁ মন কৰকচোন। সবৰে এটা টেকনিক থাকে যিকোনো কাম কৰাৰ। প্ৰথমতে সেইখিনি গুচাই ল'লোঁ, তাৰপিছত ছাইডৰ পৰা গুচাই যাবলৈ সুবিধা হয়। এয়া বাকলি গুচাই হৈ গ'ল। এতিয়া মই অলপমান ডাঠকৈ টুকুৰা টুকুৰি কৰি ল'ম। এয়া চাওক বৰ মিহি কৰা নাই, অলপ ডাঠকৈ কৰিছোঁ। এনেকৈ গোটেই কাচকলটো মই টুকুৰা কৰি ল'ম। কাচকল টুকুৰা কৰি এয়া হৈ গ'ল আৰু মই এতিয়া পিঁয়াজ নহৰু অলপ গুচাই ল'ম। এটা পিঁয়াজ বাকলি গুচাই ল'লোঁ আৰু মিহি মিহিকৈ টুকুৰা কৰি ল'ম। এই বগা অংশটো মই সদায় গুচাই লওঁ, আপোনালোকে মন কৰে চাগৈ। এতিয়া প্ৰথমতে এনেকৈ চকল চকলকৈ কাটি লৈছোঁ, তাৰপিছত মই অকণমান মিহি কৰি দিম। এনেকৈ দুই ধৰণে কৰিব পাৰে, প্ৰথমতে চকল কৰি পেলাই আকৌ এনেকৈ টুকুৰা কৰিও দিব পাৰে, নাইবা আৰু এটা ধৰণে কটাৰ ট্ৰিক্স আছে, মই সেইটো আপোনালোকক দেখুৱাই দিম। আৰু এটা ধৰণে প্ৰথমতে এয়া চব মাজত এনেকৈ ফালি ল'ব, তাৰপিছত আকৌ অঁকিয়াই ল'ব, এতিয়া ফাইন চপ হৈ যাব। নিজৰ নিজৰ সুবিধামতে এনেকৈ সকলোৱে কাটে। মইনো কেনেকৈ কাটোঁ আপোনালোকক দেখুৱাই দিছোঁ। আৰু নহৰু মই কেনেকৈ গুচাওঁ দেখুৱাই দিছোঁ, কেইবাধৰণেও গুচাব পাৰি। প্ৰথমতে চুৰিখনে অকণমান অঁকিয়াই ল'ব লাগে, একেচাততে নহৰু বাকলিখিনি গুচ খাই যায়। এইটো এটা ট্ৰিক্স নহৰু বাকলি গুচোৱা। আৰু ইচ্ছা কৰিলে আপোনালোকে এনেকৈ হাতেৰেও গুচাব পাৰে। আৰু আটাইতকৈ উজু প্ৰচেছ হ'ল এইটো, চুৰিখনে চেপেটা কৰি ল'ব লাগে, তাৰপিছত একেবাৰতে বাকলিটো ওলাই যায়। মই তিনিটা ধৰণে আপোনালোকক নহৰু বাকলি গুচোৱা দেখুৱালোঁ। আপোনালোকে কেনেকৈ সুবিধা পায় বা কেনেকৈ কৰে মোক কমেণ্ট কৰি জনাবচোন। এয়া নহৰুখিনি গুচাই হৈ গ'ল, মই নহৰুখিনিও কুটি ল'ম, কাৰণ নহৰুখিনি মই থেতালি নলওঁ, কুটি ল'ম। এয়া নহৰু কুটা হৈ গ'ল, মই আৰু অকণমান সৰু কৰি লৈছোঁ। মই যেতিয়া নহৰু বাকলি গুচোৱা দেখুৱালোঁ, এই পিঁয়াজ বাকলি গুচোৱাৰো এটা উজু পদ্ধতি দেখুৱাইছোঁ। মই প্ৰায়ে কাটি থাকোঁ, আপোনালোকে মন কৰে চাগে, দুইটা মোৰ কাটি ল'ব লাগে আৰু মাজত এটা কাট মাৰি পেলাই এয়া চাওক একেবাৰতে বাকলিটো গুচ খাই যায়। আৰু মোৰ টিপছ কেনেকুৱা পালে জনাব দেই। আৰু মই চাওক মানিমুনিখিনি যে সিজাইছিলোঁ ঠাণ্ডা হ'ল আৰু অলপমান কুটি লৈছোঁ, নহ'লে সিপাই চিপাই দিলে মিক্সাৰ গ্ৰাইণ্ডাৰটো সোপা মাৰি ধৰে, ভালকৈ বাট নাখায়। আৰু অকণমান পানী দিছোঁ, এতিয়া এইখিনি পেষ্ট হৈ গ'ল। এনেকৈ আপোনালোকে ফ্ৰিজত ৰাখি এসপ্তাহমানলৈ থ'ব পাৰে। আৰু মই চাৰিজনৰ কাৰণে বনাম, যিহেতু মই আজি আধাহে বনাম তাৰ। এয়া অকণমান নিমখ হালধি কাচকলত সানি লৈছোঁ আৰু কাচকলখিনি মই অলপমান ভাজি ল'ম। গোটেই কাচকলখিনি একেলগে দি দিছোঁ। মই সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ প্ৰায় দুচামুচমান, বেছি তেল দিয়া নাই, কাৰণ এই আঞ্জাখন স্বাস্থ্যৰ কাৰণে বহুতেই উপকাৰী, গতিকে বেছি তেল মছলা ব্যৱহাৰ কৰি মই নবনাওঁ। এনেকৈ কাচকলখিনি লুটিয়াই বগৰাই মই অকণমান ৰঙচুৱা কৰি ভাজি ল'লোঁ আৰু ভজাৰ পিছত এতিয়া কাচকলখিনি কাঢ়ি ল'লোঁ। কাচকল ভজা তেলতে মই এখিলা তেজপাত দিছোঁ আৰু নহৰু পিঁয়াজ যে কুটি থৈছিলোঁ সেইখিনি একেলগে দি দিছোঁ। একেবাৰে ৰঙচুৱা কৰি মই নাভাজোঁ, অলপমান লৰাই ল'ম। কেঁচা গোন্ধ যোৱালৈকেহে মই ভাজিম। এতিয়া নহৰু পিঁয়াজ ভজা হৈ গ'ল, অলপমান হালধি দিছোঁ তেলতে।
আৰু বাটি থোৱা মানিমুনিখিনি মই আধাহে দিছোঁ। ভালকৈ এবাৰ লৰাই লৈছোঁ। আঞ্জাখন বৰ ঠেপঠেপীয়া হ'লেও খাবলৈ ভাল নালাগে, বেছি ষ্ট্ৰং ফ্লেভাৰ এটা আহে, সেইকাৰণে মই অলপমান পনীয়া কৰি বনাম। যিহেতু শিপাই এখতে দিছোঁ, স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। জোখত নিমখ দিছোঁ আৰু অলপমান গৰম পানী দিছোঁ। ভালকৈ লৰাই লৈছোঁ। আঞ্জাখন উতলিবলৈ দিম আৰু আঞ্জা উতলাৰ লগে লগে জিৰা গুড়ি আধা চামুচ, জালুকৰ গুড়ি আধা চামুচ দিছোঁ। বিশেষ মা মছলা ব্যৱহাৰ নকৰোঁ কাৰণ এই আঞ্জাখন স্বাস্থ্যৰ কাৰণে বহুতেই উপকাৰী। সেইকাৰণে পাৰিলে বেছি তেল আৰু মা মছলা ব্যৱহাৰ কৰি এই আঞ্জাখন বনোৱাটো উচিত নহয়। কাচকলখিনি দি দিলোঁ আঞ্জা উতলাৰ লগে লগে আৰু ঢাক মাৰি ৰাখিম প্ৰায় 3 মিনিটমান। প্ৰায় 3 মিনিট হৈ গ'ল, এই আঞ্জা মোৰ হৈ গ'ল, কিন্তু অকণমান ডাঠ নিচিনা লাগিছে মোৰ, সেইকাৰণে আৰু অকণমান পানী ব্যৱহাৰ কৰিছোঁ। আৰু উতল অহাৰ পিছত মই 1 চামুচ পিঠাগুড়ি ব্যৱহাৰ কৰিম। এয়া চাওক, পিঠাগুড়ি চামুচ মই অকণমান ছটিয়াই ছটিয়াই দিছোঁ, আপোনালোকে হাতটো ব্যৱহাৰ কৰিব পাৰে। আৰু আপোনালোকে যদি ইচ্ছা নকৰে পিঠাগুড়ি নিদিলেও হ'ব, কিন্তু দিলে খাই ভাল লাগে। আৰু মই একেবাৰে আইতাই বনোৱাৰ নিচিনাকৈ বনাইছোঁ, আইতাৰ ৰেচিপি আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ মই। আৰু এয়া প্ৰায় 2 মিনিট ঢাকি থোৱাৰ পিছত মোৰ মানিমুনি জোল ৰেডি। আৰু মই গেছ অফ কৰি এটা কেঁচা জলকীয়া ফালি দিছোঁ আৰু প্ৰায় 2 মিনিটমান মই ঢাকি ৰাখিম যাতে জলকীয়াৰ গোন্ধ সুন্দৰকৈ আঞ্জাখনলৈ যায়। আৰু ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। যিসকল নতুন দৰ্শক মোৰ চেনেল চাই আছে, আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। আজিলৈ আহোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।